ভাগৱত পাঠ একাদশ স্কন্ধ ৰামচন্দ্ৰৰ চৰিত্ৰ বৰ্ণনা। খতাংগৰ পুত্ৰ ভৈলা দীৰ্ঘ বাহু নাম। দীৰ্ঘ বাহু পুত্ৰ ভৈলা ৰঘুয়নুপাম। ৰঘুৰ তনয় ভৈলা অজমহাশয়। অজৰতনয় দশৰথ শোভনয়। দশৰথ ৰাজা পূৰ্বে আছিলায় পুত্ৰ। ঋষ্য সিংহ মুনি যজ্ঞ কৰাইলা ৰাজাক। দেৱগণে পাৰ্থিলন্ত ৰাক্ষসত ভয়। সাক্ষাতে ধৰিলা জন্ম প্ৰভু কৃপাময়। চাৰি অংশে ভৈলা জাত দশৰথ ঘৰে। কৈশল্যাত ভৈলা জনম ৰাম ৰঘুবৰে। কৈকেয়ীত ভৈলন্ত ভৰত নাৰায়ণ। সৌমিত্ৰাত জন্মিলা লক্ষ্মণ শত্ৰুঘ্ন। দুৰ্বাদল শ্যাম ৰূপয়াতি অনুপাম। যাৰ ৰূপ দেখি মুগ্ধ হোৱা কোটি কাম। কোটি চন্দ্ৰ যিনি জলে বদন মণ্ডল। আয়তলোচন নিন্দয় পংকজ যুগল। উত্তম নাখায় নিন্দে তিল ফুল চয়। যাক দৰ্শনে গুছে ভকতৰ ভয়। ধ্ৰুৱ যুগ চাপ যিনি জ্বলন্তে আশ্ৰয়। ৰত্নৰ কিৰীটি কোটি সূৰ্যৰ আনবয়। মকৰ কুণ্ডল গলে শোভে আতিশয়। প্ৰভাতৰ সূৰ্য সম জ্বলন্তে আশ্ৰয়। দাৰিম্বৰ বীজ যিনি দান্ত ছয় শোভে। মুখ পদ্মে ভ্ৰমৰা পৰয় মধু লোভে। তিনি ৰেখা যুক্ত গ্ৰীৱা দেখিতে শোভন। যাক দৰ্শনে মোহ হোৱে সৰ্বজন। ভুজংগৰ ভুজ যিনি জ্বলে কৰ দুই। আৰিগণ পলাই বেকয়াতি ত্ৰাস হৈ। অংগদ বলয়া শোভে হাততে উত্তম। মেঘত জলয় যে বিদ্যুত নিৰূপম। হৰধনু ধৰি আছা ৰাম কৃপাময়। যাক দশৰণে গুছে ভকতৰ ভয়। বক্ষস্থল দেখি হৰে মন ভকতৰ। শুদ্ধতৰ দেখি বাৰু লৌহ সমহৰ। এৰা মুকুতাৰ হাৰ শোভে আপদ প্ৰজন্তে। গংগা বসি আহে যেন নীল মেঘ হন্তে।
ৰত্নৰ মেখলা শোভে কোটি প্ৰদেশত সূৰ্যৰ ৰশ্মিৰ কান্তি বহয় সতত তাতে পীত বস্ত্ৰ পিন্ধি আছা জগবাপ যাক দশৰণে হৰে জগতৰে তাপ ৰাম কল সম শোভে উৰু যুগ দুই যাক দেখি ভক্ত সবু আতি সুখী হুই সুৱলিত জংঘা দেখি আতি মনোৰম পাদ পদ্মে শোভে আতি চৰণ উত্তম পূৰ্ণিমাৰ চন্দ্ৰ যেন নখ চন্দ্ৰ ছয় যাহাৰ প্ৰকাশে দহু দিশ প্ৰকাশয় আৰকত পদ তল দেখিতে সুঠাম ৰক্তয়ুত পলে যাক নুহিকে সমান এহি মতে ৰূপে প্ৰভু বেকত ভুইলন্ত শুকমুনি পৰীক্ষিত ৰাজাত কহন্ত ৰাম সবাৰে মধ্য শ্ৰেষ্ঠ ভৈলা প্ৰভু ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন অনুপাম তাহান চৰিত্ৰ ৰাজা জানো ঋষিশয় বাহুল্য স্বৰূপে তাক বৰ্ণনা কৰয় সংক্ষেপ কৰিয়া মই কহিবো তোমাত বিশ্বামিত্ৰ ঋষি আহি পাৰ্থিলা ৰাজাত ঋষিৰ যজ্ঞত যত নিশাচৰ ছয় মাৰিচ প্ৰমুখ্য কৰি ৰাক্ষসয়াচয় লক্ষ্মণে সহিতে তাক সবে সংহাৰিলা 14 কোটি ৰাক্ষসকলীলায়ে বুধিলা স্বয়ম্বৰ শুনি পাছে মিথিলা কগৈলা ধনু জাগ খালে ৰাম উপস্থিত ভৈলা মহেশৰ ধনু খণ্ড থৈ আছে তাত 300 লোকে তাক বহে সাক্ষাৎ লীলায়ে ধৰিয়া প্ৰভু ধনুৰ গুণ দিলা টানিয়া মধ্যতে ধনু খণ্ডক ভাঙিলা যেন মতে গজে ভাঙি লীলায়ে ইক্ষুক 2 খণ্ড কৰিলে কঠিন ধনুক আপোনাৰ গুণে ৰূপে সমান সীতাক পূৰ্বে উৰুস্থলে বাস দিয়া আছে যাক লোভী আছা মনে যিটো মহালক্ষ্মী দেৱী কৰিলা বিবাহ তাংক থাকিলন্ত সেবী পথতয়ানন্তে পাছে ভৃগুপতি ৰাম ধনু ভগ্ন শব্দ শুনিয়াই অনুপাম মহাক্ৰোধ কৰি আখি পথ ভেন্তি ৰৈলা মোৰ ৰাম নাম কোন বীৰে কাঢ়ি লৈলা ৰাম মুহুৰ গুৰুৰ ধনু ভাঙিলে কোনে
মহাবেগে খেদি জান্ত যেহেন পৱনে কান্ধন্ত কুঠাৰ হাতে ধনুষৰ আছে ভৰি চাৰি পাঁচ গৈয়া লাগ পাইলা পাছে দশৰথ নিপ্ৰেতান ক্ৰোধক দেখিলা মহাভয় হুয়া ৰাজা কম্পিবাক লৈলা তাংক পাছ কৰি ৰামচন্দ্ৰ আগ ভৈলা মহাক্ৰোধ কৰি তাংক বুলিবাক লৈলা ইৰাম মই ভাঙি আছো ধনু তোমাৰ গুৰুৰ আপোনাকে বৰ দেখাই বুলিলা নিষ্ঠুৰ লাগে যেৱে আপোনাক সন্মুখ হুয়ুক মোহৰ প্ৰভাৱ ঋষি কেনে দেখিউক হিহি বাক্য শুনি যমদগ্নি বোলে পাছে মোৰ দেখা মহাদিব্য ধনু খণ্ডই আছে আকৌ ভাঙিবাক যেৱে পাৰা তুমি বীৰ হাঁহিয়া মাতিলা ৰাম চন্দ্ৰ ধীৰে ধীৰ চাওঁ ধনু খণ্ড গুৰু দিও কয়া মাক এই বুলি ৰামে টানি ভাঙি লন্ত তাক গৰ্ব ভাৱ গুচি পাছে ভৈলা নিৰুৎসাহ ৰামচন্দ্ৰে ধনু ভাঙি তুলি লন্ত হাস জামদগ্নি ৰামে পাছে স্তুতি কৰিয়া মেলানি মাগিয়া গৈল আনন্দ লভিয়া ৩৭ যিটো ক্ষত্ৰিয় কাটিল পৃথিৱীৰ ভাৰ মানে সবে সংহাৰিল ৰামচন্দ্ৰে তান গৰ্ব সবে হৰিলন্ত তাহান মহিমা কুহি কোনে পাৱে অন্ত কৈকেয়ীয় সম্বন্ধী ৰাজা মহাতুষ্ট হৈ পূৰ্বে সহি আছো ৰাজা তাংক বৰ দুই হে ৰাম ৰামচন্দ্ৰই অভিষেক সময় দেখিলা সেহি বৰ দুই পাছে কৈকেয়ী খুজিলা কৈকেয়ী বুলিলা ৰাম বনবাসে যাওক সবে ৰাজ্য ভাৰ মূৰ ভৰতে পাওক এই বাক্য কৰা নৃপ তেবে সত্যৰ নকৰিলে নিশ্চিত সত্য ভ্ৰষ্ট হয় সত্য পাশে বান্ধিলে কণিপতিক যেৱে কাকুতি প্ৰকাৰে নিপে বুলি লন্ত তেৱে আন বৰ লওঁ সতী হাক এৰিয়া তাকো নকৰিলে নিদা ৰুণ স্থিৰহিয়া দশৰথ নৃপতিৰ সত্য কপালিলা ৰাম সীতা লক্ষ্মণ বনে প্ৰৱেশিলা শ্ৰীৰাজ্য সুহৃদক সমস্তে এৰিলা বস্ত্ৰ অলংকাৰ ৰত্ন সমস্তে তেজিলা এৰাম বিষয়ৰ সংগ এৰা যেন যোগীগণ সেই মতে হুয়া প্ৰভু পখিলন্ত বন
ৰাৱণৰ ভগিনীক তৈতে লগ পাইল ৰামক সম্বোধি তাই বাক পুৰু যাইল কাম ভাৱ হুয়া মই বৰিলো তোমাক ৰামে শুনিলন্ত পাছে ৰাখো শিৰবাক বুলিলন্ত তেবে মোৰ তুত কাৰ্য নাই সীতাক দেখিয়া তাই মনত গুণই ৰামীৰ নিমিত্তে ইটো মোক নবৰয় সীতাক খাইবাক লাগি কৰিলা নিশ্চয় পৰম সুন্দৰী গুচি ৰাক্ষসিনী ভৈলা সীতাক খাইবাক লাগি শীঘ্ৰে চলি গৈলা ৰাম তাইক দেখি লক্ষ্মণে কাটিলা নাক কাণ খৰ দুখনক পাছে তাই দিলা জান নিশেষ ৰাক্ষস মানে খেদিয়া আহিলা 14 সহস্ৰ বীৰ কবাকো মাৰিলা শূৰ্পণখা গয়া পাছে ৰাৱণত কৈল সীতাৰ ৰূপক শুনি কামাতুৰ ভৈল ৰাম মাৰি সকলোয়া পাছে আহিলে কতয় সুবৰ্ণ ৰমি গহুয়া চৰিয়া ফুৰয় শুনা সভাসদ মহাভাগৱত কথা মনুষ্য জন্মক পাই নকৰিও বৃথা ৰাম হৰি নাম লৈলে মুখে মুকুতি কপাই পৰম বৈকুণ্ঠ সুখ হাততে মিলয় হেন কলি যুগ মহাপৰময় উত্তম সত্য তেতা দ্বাপৰেও নুহি কয় সম ৰাম জানিয়া যতনে মাত্ৰ লৈও ৰাম নাম যেন ইচ্ছা চাবে কবে পুৰে মন কাম ভাগৱত শাস্ত্ৰ সম নাহি কয় আন সাধুৰ সংগত মাত্ৰ পাতিও কাম অনায়াসে সংসাৰত তৰিবা সুখে নপাবে কলা গয়াৰ সংসাৰৰ দুখে নমো নমো প্ৰভু মোৰ ভকত বচল পুখিলো শৰণে পাদ পংকজ যুগল বনৰ পশু কজিটো বৈকুণ্ঠক নীল তোমাৰ সমান নাহি দেৱ দায়াশীল মই আতি পশু প্ৰায় মহাধাৰ্মিক কৰিও কত্ৰাণ এৱে মই পাতে কি কওঁ হাতে দান্তে তৃণ ধৰি কৰোঁ কাতৰ আৰু যেন নুহিকো সংসাৰ গোচৰ বাপ ৰামচন্দ্ৰ মোক কৰিও কত্ৰাণ সংসাৰ তাপত পুৰি কাম্পে মোৰ প্ৰাণ ধন জন বন্ধু নুহিও কৰোতি তোমাৰ চৰণে মাত্ৰ সদা হুকমতি বুদতিকে সবদাস ইয়াতি শিশুমতি ৰাম ৰাম বুলি হুয়ো বৈকুণ্ঠত থিতি হৰি ৰাম